নমস্কাৰ বনবনে সকল, পুনৰ এটা গুৰুত্বপূৰ্ণ ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। বনবনে সকল, এই ভিডিঅ'টো অত্যন্ত গুৰুত্বপূৰ্ণ, কিয়নো মহিলাসকলে এই কেইটা অথবা পাঁচটা কথাৰ প্ৰতি আপোনালোকে বিশেষকৈ মনত ৰাখিব লাগে, গুৰুত্ব প্ৰদান কৰিব লাগে ঘৰখনৰ সুখ সমৃদ্ধিৰ কাৰণে, ঘৰখনৰ মানুহখিনিৰ বা পৰিয়ালত থকা সদস্যসকলৰ মংগলৰ কাৰণে। বনবনে সকল, এনে কি কৰিলে ঘৰখনৰ সুখ সমৃদ্ধি বৃদ্ধি পাব, ঘৰখনৰ হাই কাজিয়াবোৰ দূৰ হ'ব, সকলোখিনি তথ্য আপোনালোকে আমাৰ এই ভিডিঅ'টোৰ জৰিয়তে জানিব পাৰিব। বনবনীসকল, যদিহে আমাৰ এই চেনেলটোত প্ৰথমবাৰৰ বাবে চাইছে, চেনেলটো ছাবস্ক্ৰাইব কৰি দিব একেবাৰে নাপাহৰিব। বনবনীসকল, মহিলাসকলে বিশেষকৈ কেইটামান কাম আপোনালোকে মনত ৰখাটো অতিকৈ গুৰুত্বপূৰ্ণ, কিয়নো আপোনালোকৰ ওপৰতে ঘৰখনৰ সুখ সমৃদ্ধি নিৰ্ভৰ কৰে। ঘৰখনৰ বাতাৱৰণ, ঘৰখনৰ পৰিৱেশবোৰ আপোনালোকে বিশেষকৈ সুন্দৰ কৰি ৰাখিব পাৰে। কিন্তু বনবনীসকল, এনে কিছুমান কামৰ পৰা আপোনালোকে নিজকে ধ্যান ৰাখিব লাগে বা সেইখিনি ক্ষেত্ৰত কিছু এক্টিভ সতৰ্ক হৈ থাকিলে নিজৰ ঘৰখনৰ মংগলৰ বাবে অতি শুভ বুলি গণ্য কৰা হয়। বনবনীসকল, যদিহে আমাৰ এই চেনেলটোত প্ৰথমবাৰৰ বাবে চাইছে, চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব। বনবনীসকল, প্ৰথম কথাটো হৈছে মহিলাসকলে ভুলতো, বিশেষকৈ সন্ধিয়াৰ সময়খিনিত যেতিয়া সূৰ্যাস্ত হ'ব আৰু সেই সময়খিনিত কেতিয়াও আপোনালোকে ভুলতো শুব নালাগে। বহুতো ধৰ্মীয় বিশ্বাস ভিত্তিত কোৱা হয় যে এজন ব্যক্তিয়ে সন্ধিয়া শুব নালাগে, বিশেষকৈ শুব নালাগেই, প্ৰায় ঘৰৰ যিকোনো সদস্য বিশেষকৈ সন্ধিয়াৰ সময়খিনিত কেতিয়াও শুব নালাগে। এনে কৰিলে ঘৰত দৰিদ্ৰতাৰ বাঢ়ে বুলি বিশ্বাস কৰা হয়, ঘৰত দৰিদ্ৰতা আনে। বিশ্বাস কৰা হয় যে সন্ধিয়া লক্ষ্মীদেৱীৰ বিশেষকৈ পূজা কৰাৰ সময় আৰু এই সময়ত বিশেষকৈ দেৱ দেৱী ঘৰলৈ আহে, দেৱতাসকল ঘৰলৈ আহে, আৰু সেইবাবে সূৰ্যাস্ত বা সন্ধিয়াৰ আশে পাশে কেতিয়াও আপোনালোকে শুই থকাটো অতি বেয়া অৰ্থাৎ ভাল নহয়। সন্ধিয়াৰ সময়তো ভুলতো নুশুব, সদায় সেইখিনি ক্ষেত্ৰত নিশ্চয়কৈ ধ্যান ৰাখিব, এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। কেতিয়াবা জানি বা অজানিতে ভক্তই সন্ধিয়া বহুত কাম কৰে যিবোৰ মা লক্ষ্মীক খং উঠাব পাৰে। বিশেষকৈ দ্বিতীয় কথাটো হৈছে, এইটোৰ প্ৰতি আপোনালোকে বিশেষকৈ ধ্যান ৰাখিব মহিলাসকলে এই কথাটোৰ প্ৰতি, কিয়নো সন্ধিয়াৰ সময়খিনিত বিশেষকৈ আপোনালোকে ঘৰত ভুলতো ঝাৰু নিদিব, নিশ্চয়কৈ ধ্যান ৰাখিব। যেতিয়া আপোনালোকৰ সন্ধিয়া কাল সন্ধিয়া হৈছে, সেই সন্ধিয়া সময়খিনিত বিশেষকৈ আপোনালোকে ঝাৰু কেতিয়াও আপোনালোকে নিদিব, নিশ্চয়কৈ ধ্যান ৰাখিব, নহ'লে আপোনালোকৰ মা লক্ষ্মী ঘৰৰ পৰা ওলাই যাব পাৰে, নিশ্চয়কৈ ধ্যান ৰাখিব। সেইবাবে ৰাতিপুৱা চাফাৰ কৰাৰ বাবে উত্তম সময় বুলি কৈছে, বা আবেলি সময়তে আপোনালোকে সেইখিনি পৰিষ্কাৰ পৰিচ্ছন্নতা কৰি ৰাখিবলৈ চেষ্টা কৰিব ঘৰখনত। কিন্তু সন্ধিয়াৰ সময়খিনিত যেতিয়া আপোনালোকৰ সূৰ্যাস্তৰ পাছত বিশেষকৈ আপোনালোকে ঝাৰু দিব নালাগে, ঘৰ চাফ চিকুণ কৰাৰ পৰা বিৰত থাকক বুলি কৈছে। এই সময়খিনিত বিশেষকৈ আপোনালোকৰ পূজা পাঠ বা আপোনালোকৰ ভগৱানৰ প্ৰতি আপোনালোকৰ যি ধৰণৰ ধূপ ধূনা জ্বলোৱা সময়, ভগৱানক প্ৰাৰ্থনা কৰাৰ সময়, এই সময়খিনিত যদি আপোনালোকে চাফ চিকুণ কৰি থাকে বিশেষকৈ মা লক্ষ্মী খং উঠিব পাৰে, গৃহত্যাগ কৰিব পাৰে, নিশ্চয়কৈ ধ্যান ৰাখিব। বনবনীসকল, এই কথাটোৰ প্ৰতি আপোনালোকে গুৰুত্ব প্ৰদান কৰিব, বিশেষকৈ মহিলাসকলে। তিনি নম্বৰ যিটো কথা হৈছে, সেই কথাটোৰ ওপৰত আপোনালোকে গুৰুত্ব প্ৰদান কৰিব, এইটো কাম আপোনালোকে ভুলতো নকৰিব, ধ্যান ৰাখিব। বিশেষকৈ সন্ধিয়াৰ সময়খিনি ঘৰৰ বাৰাণ্ডাত বহি কোনো ধৰণৰ কাম নকৰিব। সন্ধিয়া ঘৰৰ দুৱাৰমুখত বহিলে বিশেষকৈ দেৱী লক্ষ্মীৰ আগমন ঘটে। এই সময়খিনি সন্ধিয়া সময়ত বিশেষকৈ দেৱী লক্ষ্মী অথবা মা লক্ষ্মী আপোনালোকৰ ঘৰলৈ প্ৰৱেশ ঘটে, আৰু এই সময়খিনিত বিশেষকৈ আপোনালোকে যদি বাৰাণ্ডাত বহি বা দুৱাৰমুখত বহি যদি কিবা বস্তু খাই থাকে, কিবা কাম কৰি থাকে, একেবাৰে অশুভ। নিশ্চয়কৈ মহিলাসকলে এই কথাটোৰ প্ৰতি আপোনালোকে ধ্যান ৰাখিব লাগে। যদি দেৱী লক্ষ্মী আগমনৰ সময়ত ঘৰ দুৱাৰখন খালী নহয়, তাতে যদি আপোনালোকে বহি থাকে, কিবা চাফ চিকুণ কৰি থাকে, বা আপোনালোকে তাতে বহি লৈ যদি কথা পাতি থাকে বা বাৰাণ্ডাখন আবদ্ধ কৰি ৰাখে সেই দুৱাৰমুখটো, তেনেহ'লে আপোনালোকৰ বিশেষকৈ মা লক্ষ্মী বিশেষকৈ খং উঠিব পাৰে, নিশ্চয়কৈ ধ্যান ৰাখিব। সন্ধিয়া সময়খিনি দুৱাৰদলিত বিশেষকৈ কোনো ধৰণৰ কাম নকৰিব। দুৱাৰদলিত মুঠতে আপোনালোকে কোনো জোতা চেণ্ডেলো আপোনালোকে নাৰাখিব, এটা নিৰ্দিষ্ট স্থানত ৰখাৰ ব্যৱস্থা কৰিব লাগে, নিশ্চয়কৈ এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। যদি এনে কৰে বিশেষকৈ মা লক্ষ্মী পিছলৈ ঘূৰি আহি ঘৰত প্ৰৱেশ নকৰিব বুলি কৈছে, নিশ্চয়কৈ ধ্যান ৰাখিব। এই কথাটোৰ প্ৰতি বিশেষকৈ মহিলাসকলে গুৰুত্ব প্ৰদান কৰিব ঘৰখনৰ সুখ সমৃদ্ধিৰ কাৰণে। চাৰি নম্বৰ যিটো কথা হৈছে, সেই কথাটোৰ প্ৰতি আপোনালোকে ধ্যান ৰাখিব, বিশেষকৈ আপোনালোকৰ জোঠা বাচন বৰ্তন ৰখা। সন্ধিয়াৰ সময়খিনিত বন্ধু বান্ধৱীসকল, সন্ধিয়া বিশেষকৈ আপোনালোকে ঘৰটো চাফা কৰাই নহয়,
যদিও চাফা করা নহয় যদিও সন্ধ্যা সময়খিনিত, কিন্তু আপনার বাসন বর্তন চাফা করাটো অতি গুরুত্বপূর্ণ বিবেচিত হয়েছে, গুরুত্বপূর্ণ বলে বিবেচিত হয়েছে, কেন আপনার বা জুঠা বাসন বর্তন আপনার পরিষ্কার করব পারে, পরিষ্কার পরিচ্ছন্নতা করে রাখব লাগে, কারণ দেবী লক্ষ্মীয়ে পরিষ্কার পরিচ্ছন্নতা ভাল পায়। বিশেষ মা লক্ষ্মী ঘরের একটা পরিষ্কার ঘরতে বাস করে। খাদ্য খোৱাৰ পিছত বাসন বর্তনব ধুব লাগে ধুনিয়াক, লেতেরা বাসন বর্তন ঘরত কেতিয়াও রাখিব নালাগে, নিশ্চয়কৈ ধ্যান রাখিব, এটা ভাল প্রতিফলন নিশ্চয়কৈ দেখিবলে সক্ষম হব, ঘরখনের সু সমৃদ্ধির কারণে, ঘরখনের মঙ্গলের কারণে, শান্তির কারণে নিশ্চয়কৈ এইখানে কাম আপনাদের নিশ্চয় করব, নিশ্চয়কৈ একটা ভাল আপনাদের সুন্দর প্রতিফলন দেখবলে সক্ষম হব। পাঁচ নম্বর যে কথা হয়েছে সেই কথাটার প্রতি আপনাদের নিশ্চয়কৈ ধ্যান রাখব। মহিলা সকলে আবেলি বা আপনার সূর্যাস্তর পিছত কাকো গাখির বা দই দান নকৰিব, নিশ্চয়কৈ এই কথার প্রতি আপনাদের ধ্যান রাখব, গাখির বা দই দান নকৰিব বা করব নালাগে বলে বিশ্বাস করা হয়। এই দুইটা বস্তু নি পেলায় ঘরলো আনিব পারি, কিন্তু বনবাসীসকল সন্ধ্যা বা বিশেষকৈ সূর্যাস্তর পাছত বিশেষকৈ আপনাদের এই দুইটা বস্তু কেতিয়াও দান করব নালাগে, মা লক্ষ্মী ক্রোধিত হয় বলে বিশ্বাস করা হয়। বনবাসীসকল কেনে পালে জানাব ভিডিওটি, যদিহে আমার এই চ্যানেলটি প্রথমবারের বাবে চাইছে চ্যানেলটি সাবস্ক্রাইব করে দিব। মহিলাসকলে বিশেষকৈ এইকটা কথার প্রতি গুরুত্ব প্রদান করব, ঘরখনের সুখ সমৃদ্ধির কারণে, ঘরখনের মঙ্গলের কারণে, আপনাদের সকলোরে আহি থাকা দিনবর সুন্দরভাবে পার হোক, মা লক্ষ্মীর কৃপাত আপনার ঘরখনের সুখ সমৃদ্ধি বৃদ্ধি পাওক, আপনার সকলোরে মনের ইচ্ছাবর পূরণ হোক তার কামনা করে বন্ধুবান্ধবসকল আজির গুরুত্বপূর্ণ ভিডিওটি ইমানে। জয় মা লক্ষ্মী, ওম নম শিবায়।